কণমানি শিল্পী এগৰাকী আছে আকৃতি বুঢ়াগোহাঁই। কোনটো গান গাব? আকৃতি বুঢ়াগোহাঁই এতিয়া এটা গীত। এই আকৃতি বুঢ়াগোহাঁই, নমস্কাৰ নমস্কাৰ। কোনটো গাবা এতিয়া? আমি গান এটা শুনিম। ঠিক আছে, সেইটো গান নাৰায়ণ গান নহয়, নাৰায়ণ চিনেমাখনৰ নাম কি? আৰে ৰঘুপতি। ঠিক আছে, ওৱান টু থ্ৰী গো। কোনে শিকাইছে? এইটো মায়ে শিকাইছে? মায়ে শিকোৱা নাই, মই গানতে শুনিছিলো, সেইকাৰণে মই গাবলৈ পাই। মাজতে এনেকে মালে চাই দিলে যে কিয়? মালে চাই দিলে কিয়? মায়ে হাঁহি থাকে যে। এয়া সীমা বৰুৱাৰ ছোৱালী, মাকৰ দৰেই জীয়েকে গাইছে ধুনীয়াকে নাম। আৰু আৰু ভালকে আৰু শিকি আছা নহয় তুমি? তোমাৰ কোন কাৰ ওচৰত শিকি আছা কৈ দিয়া? দীপালী বাইদেউ আছে, শিকি আছা? আৰু কি গান শিকি আছা? এটা আৰু এটা গান গাই দিয়া, গুণগুণাই দিয়া। সেইটোকে গাই দিয়া। এইটো দীপালী বাইদেউ শিকি আছে নেকি? দীপালী বাইদেউ শিকাইছে? ঠিক আছে, গোৱাচোন, গোৱা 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 গোৱা। তোমাৰ কি হ'ব জানা নাই? তোমাৰ ইয়াত প্ৰেচাৰ পৰিব, ভালকে নোলাই মা, মাতেই ওলোৱা নাই। এনেকে বহি ল'ব লাগে ধুনীয়াকে। ধুনীয়াকে বহি লোৱা, তাৰপিছত তেনেকে বহি গান নাগায় অকমান কিন্তু ভাল হৈছে, ধুনীয়া গাইছে। মহিষাসুৰ মর্দিনী না, বঢ়িয়া। তুমি কোন শ্রেণীত পঢ়ি আছা কৈ দিয়া? এনেকে কি বুঝি পাব, মুখেৰে কব লাগিব। আৰু বিদ্যালয়খনৰ নাম কৈ দিয়া? অসম জাতীয় বিদ্যালয়। অসম জাতীয় বিদ্যালয়। ধন্যবাদ, ভাল লাগিলে। ধন্যবাদ। মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ কৈ দিয়া। কোৱা, সাবস্ক্রাইব কৰি দিব। কোৱা, চেনেলটো সাবস্ক্রাইব কৰিব। কোৱা, নাজানো। সাবস্ক্রাইব। কোৱা, সাবস্ক্রাইব। এইফালে চাই দিবি, কৰি দিব, কৰি দিব। হেমন্ত গগৈ বতৰা, বতৰা মানে নিউজ।
অসমীয়াত বতৰা খবৰ আৰু ফুলি খালি না ধন্যবাদ।